যোৰহাট বুলি নহয় আমি ধুবুৰীতো হাৰিছোঁ যোৰহাটতকৈ ধুবুৰীত আমি বেছি ভোটত হাৰিছোঁ এই ইলেকশ্যনত যদি আটাইতকৈ কোনোবাই ভাল ৰিজাল্ট কৰিছে আৰু কি হৈছে নে কৰিছে ভাৰতৰ ভিতৰতে হায়েষ্ট মাৰ্জিন লৈ যদি কাৰোবাক আজি আমি হিৰো বনাব লাগে যে কাৰোবাক যদি এই ইলেকশ্যনটো ব্যক্তিগতভাৱে যদি ক'ব লাগে যে নহয় কোনে আটাইতকৈ ভাল কাম কৰিলে বা ভাল ৰিজাল্ট কৰিলে তেতিয়া আটাইতকৈ এই ইলেকশ্যনৰ যদি নায়ক কোন বুলি সোধে অসমত ৰখি বুলচেনক ক'ব লাগিব দহ লাখ ভোটত জিকিছে গতিকে দহ লাখ ভোটত জিকা কিয় জিকিছে তাৰ মই বিশ্লেষণ কৰিব নাযাওঁ আমি যোৰহাটত হাৰিছোঁ নগাঁৱত হাৰিছোঁ ধুবুৰীত হাৰিছোঁ তিনিটা চিটত হাৰিছোঁ এঘাৰটা চিটত জিকিছোঁ তৰুণ গগৈয়ো কেতিয়াও এঘাৰটা চিটত জিকি পোৱা নাই আৰু আপোনালোকে যদি আলোচনাই কৰিব খোজে গৌৰৱ গগৈতকৈ ৰখিবলৈছেতো আলোচনা কৰক কাৰণ অমিত শ্বাহ আৰু প্ৰধানমন্ত্ৰীতকৈ ৰখিবলৈছেনে বেছি ভোটত জিকিছে